নমস্কার দর্শক সকল, প্রেডিশনিস ব্লগসলৈ আপোনালোকক স্বাগতম জানাইছো। আজি আপোনালোকৰ বাবে লৈ আহিছো এখন চিকেন থালিৰ ৰেচিপি। এইখিনিতে এটা কথা কৈ থওঁ, আপোনালোকে যদি এতিয়ালৈকে মোৰ চেনেলটি সাবস্ক্রাইব কৰা নাই তেনেহলে অতি সোনকালে মোৰ চেনেলটি সাবস্ক্রাইব কৰি বেল আইকনটি হিট কৰিব। লগতে যদি মোৰ ভিডিওবোৰ চাই ভাল পায় তেনেহলে নিশ্চয় কমেন্টটো শেয়ার কৰিবলৈ নাপাহৰিব। আহকচোন তেনে আজিৰ এই ভিডিওটি আৰম্ভ কৰোঁ। প্ৰথমতে মই অলপমান মাংস লৈছোঁ, তাত ধনিয়া পাউডাৰ, জিৰা গুড়ি, ৰেড চিলি, জালুকৰ গুড়ি, হালধি, নিমখ আৰু অলপমান মিঠাতেল দি লৈছোঁ। আটাইখিনি সামগ্ৰী ভালদৰে সানি ল'ম। আৰু এয়া মাংসখিনি মছলাৰ সৈতে সনা হৈ গৈছে। এতিয়া মই অলপ সময়ৰ কাৰণে মাংসখিনি ফ্ৰিজত ৰাখি দিম। আৰু এয়া মই মাংসৰ লগত দিবৰ বাবে তিনিটা আলু কাটি ললোঁ, দুটা পিঁয়াজ সৰু সৰুকৈ কাটি ললোঁ, দুখিলা তেজপাত লৈছোঁ, আদা নহৰু অলপমান খুন্দি লৈছোঁ, জালুকৰ গুড়ি লৈছোঁ অলপমান, লং ইলাচি লৈছোঁ আৰু লগতে ডালচেনি। প্ৰথমতে মই আলুখিনি ফ্ৰাই কৰি ল'ম, সেইবাবে মই এখন কেৰাহীত অলপমান তেল দি তেলখিনি গৰম হ'বলৈ দিছোঁ। আৰু এয়া তেলখিনি গৰম হৈ গ'ল, সেইবাবে মই আলুখিনি দি দিছোঁ। অলপ ৰঙচুৱাকৈ আলুখিনি ভাজি ল'ম। আৰু এয়া চাওক, আলুখিনি ভালদৰে ভজা হৈ গৈছে। মই এইখিনি এতিয়া এখন থালত কাঢ়ি থ'ম। আৰু এতিয়া মই সেই একেখিনি তেলতেই লং ইলাচি আৰু ডালচেনি কেইটুকুৰা দি দিছোঁ। তাৰপিছত মই দুটা কেঁচা তেজপাত ঘৰৰ সেইকেইটাও দি দিছোঁ, লগতে কুটি থোৱা পিঁয়াজখিনি, অলপমান ৰঙচুৱাকৈ পিঁয়াজখিনি ভাজি ল'ম। তাৰপাছতহে আদা নহৰুৰ পেষ্টখিনি দিম। পিঁয়াজখিনি প্ৰায় ৰঙা হৈ গৈছে আৰু এতিয়া মই ইয়াত আদা নহৰু পেষ্টখিনি দি দিছোঁ। লগতে অলপমান হালধি আৰু অলপমান নিমখো দি দিছোঁ। অলপ সময় এনেদৰে ভজাৰ পাছত এতিয়া মই ইয়াত মাংসখিনিও দি দিম। মাংসখিনি দিয়াৰ পিছত এনেদৰে ভালদৰে লৰাই দিম। আৰু এতিয়া জালুকৰ গুড়িখিনি দি দিছোঁ। মাংস প্ৰায় সিজিবই ধৰিছে, এতিয়া আলু দিবৰ সময় হৈ গ'ল, সেইবাবে মই আলুখিনি দি দিছোঁ। আলুখিনি দিয়াৰ পাছত আকৌ এবাৰ ভালদৰে লৰাই দিছোঁ।
অলপ সময় এনেদৰে ৰাখি এতিয়া ইয়াত পানী দি দিছো। আৰু ইয়াৰ চাওক মাংস উতলিব ধৰিছে। যিহেতু গ্ৰেভি বনাম সেইবাবে পানীখিনি অলপ শুকুৱাব লাগিব। একেবাৰে সাধাৰণ পদ্ধতিৰে প্ৰস্তুত কৰা মাংস। আশা কৰোঁ আপোনালোকে চাই ভাল পাব। আৰু ইয়াৰ মোৰ মাংসৰ গ্ৰেভি হৈ গৈছে। থালিখনৰ প্ৰথম ৰেচিপিটো হৈ গৈছে। এতিয়া মই দালি বনাবলৈ লৈছোঁ। ৰহৰ দালি, মচুৰ দালি, মগুৰ দালি, বুটৰ দালি আৰু মাটি দালি আটাইকেইটা মিক্স কৰি লৈছোঁ। এটা কুকাৰ পাতি লৈছোঁ, মই ইয়াতে তেল মাৰি দিম, সেইবাবে কুকাৰটোত অলপমান তেল দি দিছোঁ। আৰু তেল গৰম হোৱাৰ পাছত পাঁচফোৰণ দি দিছোঁ। আৰু এতিয়া দালিখিনি দি দিছোঁ, লগতে মই হালধি আৰু নিমখো দি দিম। অলপমান সময় এনেদৰে ভাজি পানী দি কুকাৰৰ সাঁফৰখন লগাই দিম। দালিখিনি মই প্ৰায় এঘণ্টামান সময় তিয়াই ৰাখিছিলোঁ। আৰু এতিয়া কেৰেলাৰ ভাজি বনাম। মই সৰু সৰুকৈ কেৰেলা তিনিটা কাটি লৈছোঁ আৰু অলপমান পিঁয়াজ। কেৰাহীখনত অলপমান তেল দি লৈছোঁ আৰু তেল গৰম হোৱাৰ লগে লগে পিঁয়াজখিনি দি দিছোঁ, লগতে কেৰেলাও দি দিছোঁ আৰু নিমখ হালধিও। আৰু এতিয়া ইয়াত এটা কেঁচা জলকীয়াও দি দিছোঁ। কেৰেলাৰ ভাজিখন নমাব পৰা হৈ গৈছে। আৰু দালিও এফালে হৈ গ'ল। এতিয়া বনাবলৈ লৈছোঁ মাংস পোৰা। মই চাৰি টুকুৰা মাংসৰ অলপমান নিমখ হালধি আৰু তেল দি এনেদৰে ৰাখি থৈছিলোঁ। আৰু এতিয়া আটাইকেইপিচ মাংস মই শলাত ভৰাই ল'ম। এতিয়া মাংস কেইডোখৰ পুৰি ল'ম। মাংস পোৰা হৈ গ'ল। মই এটা বাটিত মাংস কেইপিচ শলাৰ পৰা উলিয়াই ৰাখি দিছোঁ। দৰ্শকসকল, অতি সাধাৰণভাৱে প্ৰস্তুত কৰা চিকেন থালিখন খাবৰ বাবে সাজু হৈ গৈছে। আশা কৰোঁ আপোনালোকে চাই নিশ্চয় ভাল পালে। মোৰ এই চিকেন থালিখনত আছে অলপমান ভাত, পাপৰ, নিমখ আৰু জলকীয়া, এডোখৰ নেমু, অলপমান আচাৰ, তিয়ঁহৰ ছালাড, চিকেন আৰু আলুৰ গ্ৰেভি, চিকেন খৰিকা, কেৰেলা শুকান ভাজি, আলু পিটিকা, মিক্স দালি আৰু লগতে মই এগিলাচ পানীও ৰাখিছোঁ। দৰ্শকসকল, আজিৰ এই ভিডিঅ'টি চাই কেনে পালে নিশ্চয় মোক কমেণ্ট কৰি জনাব বুলি আশা ৰাখিলোঁ। আকৌ আহিম আন এটি নতুন ভিডিঅ' লৈ। আজিলৈ আহোঁতেনে ধন্যবাদ।